অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ পথ উচ্চতম ন্যায়ালয়ে মুকলি কৰি দিয়াৰ পিছতে ভগৱান ৰামৰ মন্দিৰ নিৰ্মাণৰ বাবে চলিছে যুদ্ধ গতিৰ তৎপৰতা। জানিব পৰা অনুসৰি ইতিমধ্যে 4,000 কোটি টকা ব্যয়েৰে অযোধ্যাত ৰামৰ প্ৰতিমা নিৰ্মাণৰ যুঁজা চলিছে। অযোধ্যাত ৰামৰ প্ৰতিমা স্থাপনৰ বাবে শীঘ্ৰেই ভূমি অধিগ্ৰহণৰ কাৰ্য আৰম্ভ হ'ব। সংবাদ মাধ্যমৰ খবৰ অনুসৰি ডাইৰেক্টৰ জেনেৰেল অৱ টুৰিজিমে অযোধ্যাৰ ভূমি অধিগ্ৰহণৰ বাবে প্ৰথম কিস্তিৰূপে 100 কোটি টকা মুকলি কৰি দিবলৈ চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে। আনহাতে অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ নামত কমেও 4,000 কোটি টকা ব্যয় হ'ব। সেই অনুসৰিয়ে 100 কোটি টকা প্ৰথম কিস্তিৰ ধন মোকলাই দিবলৈ টুৰিজিম বিভাগে চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে। টুৰিজিম বিভাগে মীৰাপুৰত 150 একৰ ভূমি অধিগ্ৰহণ কৰাৰ চিহ্নিত কৰিছে। যদিহে চৰকাৰে 150 একৰ ভূমি অধিগ্ৰহণ কৰিবলৈ সক্ষম হয় তেন্তে শীঘ্ৰেই অযোধ্যাত ৰাম মন্দিৰ তথা ৰামৰ প্ৰতিমা নিৰ্মাণৰ কাম আৰম্ভ হ'ব। উল্লেখযোগ্য যে শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ে অযোধ্যা বিবাদৰ শুনানিৰ চূড়ান্ত ৰায়দান কৰি অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ পথ মোকলাই দিছে। আৰু তাৰ পিছতেই অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ তৎপৰতা আৰম্ভ হৈছে উত্তৰ প্ৰদেশত। নিউজ ডেস্ক ৰিপৰ্ট, ভাল খবৰ।